এই মুহূর্তে আজি ৰাতিপুৱাই কেইবাটো ধাৰাবাহিক ঘোষণা কৰিছে পুনৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। আৰু এই মুহূৰ্তত আজি ৰাতিপুৱা লাইভ সংবাদমেল সম্বোধন কৰি সংবাদ মাধ্যমৰ আগত কেইবাটো বৃহৎ ডাঙৰ বাম্পাৰ বাম্পাৰ ঘোষণা কৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকী। আৰু এই মুহূৰ্তত 20-25টাকৈ পুনৰ বৃহৎ ডাঙৰ ঘোষণা কৰিছে, সম্পূৰ্ণ বিনামূলীয়া হৈ পৰিব এতিয়া ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ধাৰাবাহিক ঘোষণা এই মুহূৰ্তত। লগতে কৈছে যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ কেইবাটাও বৃহৎ ডাঙৰ ঘোষণা আহি পৰিছে আমাৰ হাতত, কেইবাটাও নিয়ম সাল সলনি কৰিছে। লগতে কৈছে অৰুণোদয় আঁচনিক লৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ পুনৰ ডাঙৰ ঘোষণা। এতিয়া অৰুণোদয় আঁচনি 3,000 টকা কৰিব। এই মুহূৰ্তত লাইভ ঘোষণা কৰিছে সৰ্বাতোকৈ ডাঙৰ খবৰ, 1,000-2,000 নহয় 3,000 টকা হ'ব অৰুণোদয় আঁচনি ধন। লগতে ইয়াত কৈছে যে ইতিমধ্যে তাৰ লগতে ইয়াত এটা কথা উল্লেখ কৰিছে, বিদ্যুতৰ বিল পৰিশোধ কৰাৰ বাবে অতিৰিক্ত পইচা দিব। এতিয়াৰ পৰা লাইভ ঘোষণা, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কৈছে যে বিদ্যুতৰ বিল দিবৰ বাবে এতিয়া কোনো চিন্তা কৰিবলগীয়া নাই, চৰকাৰে বিদ্যুতৰ বিল দিবৰ বাবে টকা পৰিশোধ কৰিব এতিয়া সাধাৰণ ৰাজ্যৰ বাবে। এই মুহূৰ্তৰ সৰ্বাতোকৈ ডাঙৰ খবৰ। কাৰণ তাৰ লগতে কৈছে যে অসমত নতুনকৈ 7,00,000 পৰিলক্ষ দিয়া হ'ব অৰুণোদয় আঁচনি। এই মুহূৰ্তত লাইভ বাম্পাৰ ধাৰাবাহিক ঘোষণা কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। চৰকাৰে অসমৰ কৃষকৰ ধান কিনাৰ কথাও এই মুহূৰ্তত উল্লেখ কৰিছে এই ঘোষণাত। লগতে তেওঁলোকৰ একাউণ্টত 2,000 টকাকৈ দিব আৰু অহা ডিচেম্বৰ মাহৰ ভিতৰত 10,00,000 মেট্ৰিক টন পৰ্যন্ত ধান ক্ৰয় কৰিব ৰাজ্য চৰকাৰে। তাৰ লগতে আন এটা ঘোষণা আহি পৰিছে এই মুহূৰ্তত, কিয়নো 5,00,000 পৰিলে অতিৰিক্ত আজি দিনটোত লাভ কৰা গৃহধন। আৰু লগতে প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ক্ষেত্ৰত সকলো হিতাধিকাৰীকে একাউণ্টত দিয়া হ'ব এই ধনৰাশি। আৰু ইমানেই নহয়, 8,00,000 লোকক পুনৰ বিনামূলীয়া ঘৰ দিব এই মুহূৰ্তত। আজি 2 দিনৰ ভিতৰতে এই কাম সম্পূৰ্ণ হ'ব বুলি স্পষ্ট হোৱা লাইভ ঘোষণা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। এই মুহূৰ্তত ইটোৰ পিছত সিটো ধাৰাবাহিক লাইভ ঘোষণা কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। মাইক্ৰ' ফাইনেন্সৰ ঋণৰ ক্ষেত্ৰতো আহিছে বৃহৎ ডাঙৰ খবৰ। আৰু এই দ্বিতীয় পৰ্যায়ৰ ঋণ মাফ প্ৰক্ৰিয়া আৰম্ভ হ'ব বুলি স্পষ্ট ঘোষণা কৰি দিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। তাৰ লগতে ইতিমধ্যে 1,00,000 চাকৰি, 30,000 চাকৰি দিছে আৰু বাকী আৰু 70,000 চাকৰি এই এমাহৰ জুন জুলাই মাহৰ ভিতৰতে শেষ কৰি পেলাব বুলি স্পষ্ট ঘোষণা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ লাইভ ঘোষণা কৰিছে। আৰু লগতে তৃতীয় আৰু চতুৰ্থ বৰ্গৰ চাকৰি শীঘ্ৰেই মুকলি কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ ফালৰ পৰা। মুখ্যমন্ত্ৰীয়ে এই মুহূৰ্তত লাইভ বাম্পাৰ ধাৰাবাহিক ঘোষণা কৰিছে। আজি পুৱাৰ এই মুহূৰ্তৰ পাছৰ খবৰত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ আন এটা বৃহৎ ঘোষণা কৰিছে, এয়াই শেষ। আৰু ইতিমধ্যে সম্পূৰ্ণ এই বিদ্যালয়সমূহ বন্ধ কৰি দিয়াৰ সিদ্ধান্ত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ লাইভ ঘোষণা। বন্ধ হৈ পৰিব পৰীক্ষা, মেট্ৰিক পৰীক্ষা এয়া শেষ বুলি কৈছে মুখ্যমন্ত্ৰীগৰাকীয়ে। লগতে কৈছে মাদ্ৰাছা শিক্ষাৰো এয়া অন্তিম ফলাফল বুলি স্পষ্ট ঘোষণা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ লাইভ ঘোষণা। কিয়নো মুখ্যমন্ত্ৰীগৰাকীয়ে এই মুহূৰ্তত লাইভ বাম্পাৰ ঘোষণা কৰিছে যে নোহোৱা হৈ পৰিব পৰীক্ষা, বন্ধ হৈ পৰিব এই পৰীক্ষা, নাথাকিব মেট্ৰিক পৰীক্ষা কোনো গুৰুত্ব, ছাত্ৰ ছাত্ৰীৰ জীৱনৰ প্ৰথম মূল পৰীক্ষা কি হ'ব, নোহোৱা হ'ব মেট্ৰিক পৰীক্ষা। এই মুহূৰ্তত লাইভ ঘোষণা, নাথাকিব কোনো গুৰুত্বৰ মেট্ৰিক পৰীক্ষা, ছাত্ৰ ছাত্ৰীৰ জীৱনৰ প্ৰথম মূল পৰীক্ষা হ'ব কেৱল হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা। এই মন্তব্য মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ধাৰাবাহিক বাম্পাৰ ঘোষণা কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। আৰু ইতিমধ্যে নিৰ্বাচনী প্ৰচাৰ চলাই থকা অৱস্থাত এই ঘোষণা কৰিছিল মুখ্যমন্ত্ৰীগৰাকীয়ে। আৰু ইতিমধ্যে সংবাদ মাধ্যমৰ আগত লাইভ তেওঁ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰিছে পৰীক্ষা বিষয়ক লৈ সোধা প্ৰশ্ন উত্তৰত মন্ত্ৰীগৰাকীয়ে নতুন শিক্ষাবৰ্ষৰ পৰা মেট্ৰিক পৰীক্ষাৰ কোনো গুৰুত্ব নাথাকিব বুলি জানিবলৈ দিয়াৰ লগতে ছাত্ৰ ছাত্ৰীৰ শিক্ষা জীৱনৰ মূল পৰীক্ষা এতিয়া মেট্ৰিকৰ পৰিৱৰ্তে হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাহে হ'ব বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে। পুৱাৰ পাছৰ খবৰ এই মতে আন এটা বিগ ব্ৰেকিং নিউজ লাইভ ঘোষণা হৈ পৰিছে, এটা সৰ্বাতোকৈ ডাঙৰ খবৰ, চৰকাৰী কৰ্মচাৰীসকলৰ বাবে এক বৃহৎ ডাঙৰ ঘোষণা কৰিছে, দৰমহা বাম্পাৰ বৃদ্ধি ঘোষণা ধাৰাবাহিক ইটোৰ পিছত সিটো ঘোষণা ইতিমধ্যে কৰিছে। বৃদ্ধি ভাল খবৰ আহিছে কৰ্মচাৰীসকলৰ দৰমহা, কাৰ কিমান হাৰত বৃদ্ধি হ'ব এই মুহূৰ্তত সমীক্ষাই কি কৈছে সম্পূৰ্ণ ভিডিঅ' আহি পৰিছে এমাৰ হাতত লাইভ ঘোষণা চৰকাৰৰ। কিয়নো ইতিমধ্যে যোৱা বছৰ কৰোণা মহামাৰীৰ আঘাতৰ পৰা ভাৰতৰ অৰ্থনীতি পুনৰুদ্ধাৰ হৈছে এই বছৰত, সেয়েহে এই মুহূৰ্তত সৰ্বাতোকৈ ডাঙৰ খবৰ, চলিত বৰ্ষৰ কৰ্মচাৰীসকলৰ গড়ে 8.13% দৰমহা বৃদ্ধি কৰাৰ ঘোষণা হ'ব এই মুহূৰ্তৰ সৰ্বাতোকৈ ডাঙৰ খবৰ। 8.13% ইয়াত স্পষ্টভাৱে উল্লেখ কৰিছে লাইভ ঘোষণা কৰিছে যে 8.13% হাৰত দৰমহা পুনৰ বৃদ্ধি হ'ব চৰকাৰী কৰ্মচাৰীসকলৰ বাবে। লগতে কৈছে টিমলেছ নামৰ এটা কোম্পানী, লগতে জবছ এণ্ড চেলাৰী পামেৰ লিমিটেড এক তথ্য অনুসৰি এই মুহূৰ্তত দৰমহা বৃদ্ধি হোৱাৰ পৰিৱৰ্তে ইয়াক ক'ৰবাত হ্ৰাস কৰা হৈছে বুলি খবৰ আহিছে, কিন্তু একে পৰিশোধ কৰা হৈছে আৰু সেয়ে এইবছৰত দৰমহা বৃদ্ধিৰ বিবেচনা কৰা হৈছে, কিন্তু বৃদ্ধি হ'ব মজলীয়া আকাৰৰ বুলিও এই মুহূৰ্তত উল্লেখ কৰি 8.13% হাৰত দৰমহা বৃদ্ধি কৰাৰ সিদ্ধান্ত হাতত লৈছে। আৰু ইতিমধ্যে আজি পোৱাৰ পাছৰ খবৰটো, যেতিয়া চৰকাৰৰ ফালৰ পৰা এক ঘোষণা আহিছিল যে অহা 15
জুনৰ পৰা সুৰাৰ দাম বৃদ্ধি পাব তাক পিছত ইতিমধ্যে চৰ্চা হৈছে সমগ্ৰ অসমত। ইতিমধ্যে ৰাজ্য চৰকাৰৰ মন্ত্ৰী ইজনৰ পিছত সিজনে কৰিছে বিস্ফোৰণ মন্তব্য। এবাৰ এজন ৰাজ্য চৰকাৰৰ মন্ত্ৰীয়ে কৈছে যে এতিয়াৰ পৰা সুৰাৰ পেক যদি আগতে 3 পেক মাৰিছিল এতিয়া 2 পেক মাৰক। সুৰা পাই স্বাস্থ্যৰ কথা চিন্তা কৰে বৃদ্ধি কৰা হৈছে সুৰাৰ দাম। পৰিমল শুক্লবৈদ্যই এই মুহূৰ্তত বিস্ফোৰণ মন্তব্য, সুৰাৰ দাম বৃদ্ধি হ'লে মানুহে কমকৈ মদ্যপান কৰিব, তেওঁলোকৰ স্বাস্থ্য ভাল হ'ব। অসমত সুৰাৰ দাম বৃদ্ধিৰ সন্দৰ্ভত কি মন্তব্য কৰে ৰাজ্যৰ আবকাৰী মন্ত্ৰী পৰিমল শুক্লবৈদ্যই? উল্লেখযোগ্য যে ইতিমধ্যে অহা 15 জনৰ পৰা ৰাজ্যত কেৱল নিৰ্বাচিত ব্ৰেণ্ডৰ ভাৰতৰ নিৰ্মিত বিদেশী সুৰাৰ দাম বৃদ্ধি হ'ব বুলি আবকাৰী বিভাগে এই মুহূৰ্তত অধিঘোষণা জাৰি কৰিছিল। সুৰাৰ দাম বৃদ্ধিক লৈ ৰাজ্যৰ একাংশ প্ৰতিক্ৰিয়া ব্যক্ত কৰাত সময়তে মন্ত্ৰী পৰিমল শুক্লবৈদ্যই এই মুহূৰ্তত দাম বৃদ্ধিৰ সপক্ষত যুক্তি প্ৰদৰ্শন কৰি চৰকাৰে মানুহক সুৰাৰ পৰা আঁতৰাই ৰাখি এক সুস্থ জীৱন যাপন কৰাৰ সহায় চেষ্টা চলোৱা হৈছে বুলি মন্তব্য প্ৰকাশ কৰিছে এই মুহূৰ্তত এই ৰাজ্যৰ হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰৰ কেবিনেট মন্ত্ৰীগৰাকীয়ে। আৰু ইতিমধ্যে আজি পুৱাৰ পাছৰ খবৰ আন এটা বৃহৎ ডাঙৰ খবৰ, আপুনি সাৱধান হোৱাটো নিশ্চিত, কাৰণ 144 ধাৰা জাৰি কৰিছে এই মুহূৰ্তত প্ৰশাসনৰ ফালৰ পৰা। কাজিৰঙাৰ বোকাখাট মহকুমা প্ৰশাসনে জাৰি কৰিছে এই মুহূৰ্তত 144 ধাৰা। কাজিৰঙাৰ আসন্ন বানপানীৰ সময়ত জীৱ জন্তু সুৰক্ষাৰ প্ৰতি লক্ষ্য ৰাখি এই বোকাখাট মহকুমা প্ৰশাসনে জাৰি কৰিছে 144 ধাৰা। জীৱ জন্তুসমূহ সুৰক্ষাৰ বাবে বোকাখাটৰ মহকুমা পদ্ধতিয়ে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ সংলগ্ন এলেকাত 6 জনৰ পৰা ইতিমধ্যে হোৱাকৈ এই ঘোষণা কৰিছিল, কিন্তু 144 ধাৰা এই মুহূৰ্তত আজি জাৰি কৰিছে। আৰু সেই অনুসৰি কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পানবাৰী এনিমেল কৰিডৰৰ পৰা হালদিবাৰীলৈকে 37 নং ৰাষ্ট্ৰীয় ঘাইপথ কোনো 40 কিলোমিটাৰতকৈ অধিক বেগত চলাব নোৱাৰিব। এই মুহূৰ্তত ছেকশ্যন 144 ইম্পোজ ইন এনিমেল কৰিডৰ অফ কাজিৰঙা নেশ্যনেল পাৰ্ক এই কথা স্পষ্ট কৰি দিছে। লগতে তদুপৰি উদ্যানখনৰ সমীপৰ 37 কিলোমিটাৰলৈ নিৰ্ধাৰিত এলেকাত বাহন পাৰ্কিং কৰি ৰাখিব নোৱাৰিব, কোনো লোকক মাৰণাস্ত্ৰসহ ৰাষ্ট্ৰীয় উদ্যানৰ ওচৰে পাঁজৰে থাকিব নোৱাৰিব বুলি এই মুহূৰ্তত 144 ধাৰা জাৰি কৰিছে। লগতে ইয়াত উল্লেখ কৰিছে কোনো ব্যক্তিয়ে এই নিৰ্দেশনা অমান্য কৰিলে ভাৰতীয় দণ্ডবিধি 140 ধাৰাৰ অধীনত যুক্ত পথ ব্যৱস্থা গ্ৰহণ কৰিব প্ৰশাসনৰ ফালৰ পৰা। আজি পোৱাৰ পাছৰ খবৰ এই মুহূৰ্তত পুনৰ বিতৰ্কৰ সৃষ্টি হৈছে এখন বিদ্যালয় হিচাপ পৰিধানক লৈ। হাহাকাৰ পৰিৱেশ পুনৰ এই মুহূৰ্তত সৰ্বাধিককৈ ডাঙৰ খবৰ। কেবিনেট কৈছে হিচাপ পৰিধান কৰাক লৈ অনুমতি বিচাৰি পৰিবাদ কৰা 23 গৰাকী ছাত্ৰীক এই মুহূৰ্তত নিলম্ব। ইয়াত কৈছে যোৱা সপ্তাহত শ্ৰেণীকোঠাৰ ভিতৰত হিচাপ পৰিধান কৰাৰ অনুমতি বিচাৰি প্ৰতিবাদ সাব্যস্ত কৰা 23 গৰাকী ছাত্ৰীক নিলম্বন কৰিছে উপীন গৰি গভৰ্ণমেণ্ট ফাৰ্ষ্ট গ্ৰেড কলেজৰ পৰিচালনা সমিতিয়ে। উত্তৰ বিজেপিৰ বিধায়ক তথা মহাবিদ্যালয়ৰ উন্নয়ন সমিতিৰ অধ্যক্ষ সঞ্জীৱ মতান্দৰে মঙলবাৰে PTIক জনোৱা মতে ছাত্ৰ ছাত্ৰীৰ বিক্ষোভ প্ৰদৰ্শনৰ বাবে আজি সোমবাৰে তেওঁলোকক নিলম্বন কৰা হয়। উল্লেখযোগ্য যে যোৱা সপ্তাহত হিচাপ পুণ্ডি দক্ষিণ কানাডা জিলা আৰু পুণ্টুৰ অঞ্চলবাদী মহাবিদ্যালয় কেইগৰাকীমান ছাত্ৰীয়ে হিচাপ প্ৰদান কৰি তেওঁলোকৰ মহাবিদ্যালয় প্ৰৱেশ অনুমতি প্ৰদান দাবী সাব্যস্ত কৰিছিল পৰিবাদ। আৰু এই বিতৰ্কৰ পিছতে সোমবাৰে ইতিমধ্যে মহাবিদ্যালয়খনৰ পৰিচালনা সমিতিয়ে বৈঠকত মিলিত হৈ এই সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু 23 গৰাকী ইতিমধ্যে ছাত্ৰ ছাত্ৰীসকলক এই মুহূৰ্তত নিলম্বন কৰিছে। আজি ইতিমধ্যে পোৱাৰ পাছৰ খবৰ এটা বহুতেই ডাঙৰ খবৰ হৈছে কি, মা দেউতাক এই মুহূৰ্তত মেট্ৰিক পৰীক্ষাটো লৈ এতিয়া হৈছে ঘটনা ৰাজ্যৰ ইটোৰ পিছত। মা দেউতা মোক ভালদৰে মা দেউতা তোমালোকে ভালদৰে থাকিবা, তোমালোকে যিটো বিচাৰিছা সেইটো মই দিব নোৱাৰিলোঁ, ছুইচাইডটো লিখি শ্ৰম সিদ্ধান্ত ল'লে মেট্ৰিক লেটাৰ পাক সহ দ্বিতীয় স্থান উত্তীৰ্ণ ৰাহুল বৰাই। আৰু ইয়াত কৈছে পিতৃ মাতৃক ইতিমধ্যে এখন চিঠি লিখি আৰু